सर्दी है तो रोज का ड्रामा है। स्टार्ट वीडियो। अरे वीडियो हो ऐसे सुन, हाँ हो ऐसे तो एक नहीं स्टार्ट वीडियो। नमस्कार बंधु बंधु कल की खबर अपना आशा करो सबर भल मुहूर्त भले ही दादी सीधा के जुई। तो आज से द्वितीय भाग अर्थात गोसाई बिहु কিন্তু আমাৰ পিনে ৰঙালী বিহু বুলি ক'লে মেইনলি বিচুৱা বুজায় মেলা বা পূজা। কিন্তু যোৱাবাৰ ক'ভিডৰ কাৰণে হোৱা নাছিল, মেলা কেনচেল, আৰু এইবাৰ হ'ব লগা আছিল কিন্তু এই ক'ভিড কেচেছ বাঢ়িলে না, হঠাৎকৈ বন্ধ কৰি দিলে ৰে। ইমান দুখ লাগিছে, ইমান বেছি মানুহ হয়। তো আৰু এক ভাগ হিচাপত কালি গৈছিলোঁ য'ত আমাৰ মেলা হয় এক ফুকিৰা গ্ৰামৰ ওচৰত আইসা কাটি বুলি কয়। তো ভ্লগ নবনালোঁ এক ভাগ হিচাপত, নিজক দিছোঁ টাইমটো, ঠিক আছে। আজি আমাৰ ঘৰত বহুত মানুহ আহিব, ঢেৰ মানুহ আহিব, চাই থাকিলে গম পাব ব্লগটো। কাটি আছে মাংস আৰু মাছ। এইফালেৰে ভিউটো ইমান ধুনীয়া দেখি নাই, চানৰাইজটো ইমান ধুনীয়াকৈ ওলায়। এইটো আমাৰ ভঁৰাল ঘৰ হয়, চুলিৰ বস্তু ব্যৱহাৰ একদম নাই, মানে লটং পটং ঘটা মটা বস্তুখিনি ইয়াতে থোৱা হয়। আৰু এইফালে আমাৰ ঘৰৰ ভাতো যোগাৰ হ'ল ৰাতিপুৱাৰ, টাইম হৈছে 9টা। আৰু আজি হ'বলৈ গৈ আছে মোৰ চাকৰিৰ খানা। আমাৰ ফালৰ মানুহখিনি আৰু বৌৰ ফালৰ মানুহখিনি গোটেইখিনি আজি একজুট হ'ব, মানে বংশৰ মানুহখিনি। দিছ ইজ মাইন, কোনেও নজৰ নিদিব, এইটো মোৰ। মাছৰ পেটু, এইটো মাছ, পাপৰ আৰু কাচকল, তিয়হ, ডাবৰা ডাবৰা আৰু মিক্সাৰ পিঁয়াজ দিব লাগিছিল, তাৰপিছত জলকীয়া দিব লাগিছিল। এসে আমাৰ আজি কুক দেই, মুখখন দেখাই দিয়ে গলো। দেউতাৰ সবচে ডাঙৰ ভাগিন নহয়, তিন নম্বৰ ভাগিন দেউতাৰ। আমাৰ ছেকেণ্ড কুক, মিড ছেকেণ্ড, তিনি নম্বৰ ভাগিন দেউতাৰ। এইটো দাদাটো তিনি নম্বৰ, চাৰি নম্বৰ। কি হ'ব? গৰমত মই এতিয়া বজাৰ যাব লাগিব আকৌ। এই কিবা কিবি খানা আনিব, ভুজিয়া চুজিয়া, বিস্কিট। দাদাই বজাৰ গৈছিল অথনি, ইয়াত জানো কেনেকে পাহৰিলে। এতিয়া আকৌ মই যাব লাগিব, হাইৰে ইমান গৰমত মন যোৱা নাই। তো গা পা ধুই একদম ৰেডি, চালে ধুনু ধুনু হৈছে। মই হিচাপ কৰি ৰাখিছো কোন কোন আহিব আৰু কোনে কোনে খোৱা বস্তু লৈ আহিব, মিঠাই লৈ আহিব, ঠিক আছে। মই হিচাপ কৰিছো আৰু ঢেৰ মানুহ আহিব আছে, আৰু নানিলে মই নিজে খুজিম, লাগিলে পইচা ল'ম। লাৰে এইবিলাক ক'ত লাজ কি হয় নহয় জানো, চব ঘৰৰে মানুহতো, আৰু মই সৰু নাই চবচে। চাহ বনোৱা চচটো সিফালে লৈ গৈছে, ৰন্ধা বঢ়া তাতে কিবা কিবি কাম কৰি আছে। তো বাকী চাহ বনোৱা সৰঞ্জাম নাই এতিয়া লগত, সেইকাৰণে ডেক্সি দিছে চাহ তুলি। নহয় দেই টিকলি হাগিন ঈশা, তাইৰ হেনো মন আজিৰ ব্লগটো ষ্টাৰ্ট কৰিব। মোৰ যোনটো মানে ইণ্ট্ৰ হেৰি হয়, ডাইলগ হয়, তো আমি সেইটো কৰিব আহিলোঁ আগফালে। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ চবৰে ভাল, মোৰতো ভালেই, সদায় নিচিনাকৈ জুই। বাই একদম মাহী চাই পূৰা ভাগিন বনিছে জুই, তাইৰো চেনেল খোলাৰ মন আছে। আৰু টিকুটমান ডাঙৰ হৈ লওক, তাৰপিছত খুলি দিয়া হ'ব। ডাঙৰ এজনী লৈ আহিলোঁ দেই, আমাৰ মেইন মানুহজনী, আজি গোটেই খানাৰ মানে সমস্ত খৰচ এই মানুহজনীৰ পৰা লুটা হৈছে। লুটিল
আসল কথাটো কই দেউ আমার বোর চাকরি হল তো হাই স্কুলত তো সেই তারে খানা কাপড়ের গোটে বজার খিনে বোর পড়া লুটা হয়েছে এইবার বিহুর আর আজির গোটে খানার বজার বোর ফালর পড়া ঠিক আছে মাহি আর ভাগিনে বিছানা ড্রেস লই আছো আমি দুইটাই ওলাইছো আর খবর লো মাছ মাংস মানে খানা পিনার এটা যোগাড়ো শেষ হয়েছে না নাই মানে কেতিয়া খাব দিব তারপর পুটুককে আক ভিতর সোমাই যাব কারণ তাতে বাইরত বেশি টাইম থাকিলে আমার কামত লগাই দেব না বহুত চালাক হয় খালো একদম ইমান লাগে খালো ইমান লাগে ইমান লাগে খাব নোৱাৰিলো ইমান লাগে কিমান লাগে খালা ইমান লাগে না ইমান লাগে ইমান লাগে তাই মোৰ নিচিনা খাব নোৱাৰে বেছি ময়ো মুখখনেৰে পেক পেকাই থাকোঁ কিন্তু ইমান বেছি খাব নোৱাৰোঁ কিন্তু খানা বুম মানে বুম টেষ্টি হৈছিল বুম বুম জুই মোৰ মাহী হয় মই আহিছোঁ আজি বুম বুম জুইহঁতৰ ঘৰত পাৰ্টি খাবলৈ মানে মোৰ মামী চাকৰি পাইছে ইয়াই পাৰ্টি খাবলৈ আহিছোঁ বুম বুম জুইৰ ভিডিঅ'বোৰ এটাও মিছ নকৰিব গোটেইবোৰ চাব আৰু যোনে যোনে নতুনকৈ আহিছে তার চ্যানেলটো সাবস্ক্রাইব করব ঠিক আছে মিনি এসএমএস ব্লগস হয় দে মোর মিনি ভার্জন হয় আর খুব ফুনকালে মোর দরে তাইকো নষ্ট করি আছে ঠিক আছে সবে সাই প্লে আই আছে দে মানু কিটা তো ঠিক আছে খুব ফুনকালে ধ্বংস হবলে গৈ আছে এইজনী ফ্লগার বনিব গৈ আছে ঠিক আছে বুম বুম জুই টু ওকে বাই বাই আকো লগ পাম না টাটা জীৱনকালত কেতিয়াবা চাকৰি বাকৰি হলে মই চিধা হোটেলত হোটেলত লৈ যাম মই ইমান যা যোগাৰ নকৰো ইমান কোকাল ভঙাকে কষ্ট হোটেলত লৈ যাম চবকে এশজনমান ট্ৰাক এখন ভাড়া কৰিম চবকে হোটেলত লৈ যাম গোটেই মানুহখিনি গুচি গ'ল এতিয়া ঘৰৰ মানুহখিনি আছে ঠিক আছে আৰু লগ পাই আছে কিমান পিছত কিমান ৰেষ্ট কৰো ভণ্টি আছে মোৰ লগত আমাৰ সৰু পেহীৰ ছোৱালী তাইক আজি ঠুচি ঠুচি খোৱালো আমি কাৰণ তাইৰ বিয়া এই ভাগতে বিয়া তাইৰ বিয়া হৈ গ'লে মই অকলে বাকী থাকিম আমাৰ দেউতাৰ বংশত আৰু আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰিব আৰু লাইক কৰিব ভিডিঅ'বোৰ শেয়াৰ কৰিব তাই গৈ কৈছো যে এইখিনি কথা কবই লাগিব আৰু কেনেকুৱা লাগিছে বিয়া যে হবা কান্দিছানে নাই এতিয়াৰ পৰা তাই বেয়া মূৰ্তিত আছে বিয়া পাতিম বুলি তো শুভেচ্ছা থাকিল বিয়াৰ কাৰণে সুখী হওক বৈবাহিক জীৱন আৰু জোঁৱাইলৈকে থাকিল জোঁৱাই তুমি যদি ভিডিঅ'টো চাই আছা তেনেহ'লে তোমাৰ লগত থাকিল ঠিক আছে ভাবিছো ব্লগটো আজি খতম কৰি দিওঁ খুব বেছি ভাল লাগিল গোটেই ফেমিলিৰ মানুহখিনি কিমান দিনৰ মূৰত আজি একেলগ হৈছে কিন্তু চবকে নেদেখুৱালোঁ লাহে লাহে দেখুৱাই যাম এদিনতে চবকে দেখুৱালে কেনেকৈ হ'ব নহয় জানো ছাছপেঞ্চ থাকিব লাগে ঐ তোৰ পোৱালিকেইটা ক'ত গ'ল কিন্তু মাছ মাংস বেছিকৈ ঠুচিব পৰা নাই ৰে ৰাতিপুৱাৰ পৰা দেখি আছোঁ ন কাটাৰ পৰা ষ্টাৰ্ট কৰি কাইলৈ ঠুচিম বাহী মাছ মাংস এনেও বহুত টেষ্টি হয় ঠিক আছে তো প্লিজ না ইনষ্টাগ্ৰামত ফলো কৰিব ফেচবুকতো ফলো কৰিব আৰু ফেচবুক ইনষ্টাগ্ৰামৰ পৰিয়ালবোৰতো আমাৰ ঘৰবোৰতো ডাঙৰ কৰিব লাগে না বেলেগত ইমান গাল আছে ইমান ডাঙৰ ডাঙৰ আছে পেজবোৰ ইমান ডাঙৰ ইনষ্টাগ্ৰামতো ইমান ডাঙৰ তো আমাৰ কৰিব নালাগে নেকি নালাগে নেকি নবকো আৰু মই লাইক শ্বেয়াৰ লাইক কৰিব কমেণ্ট কৰিব চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব তো আকৌ এবাৰ ৰঙালী ৰঙেৰে উপচক চবৰে জীৱন আৰু পবিত্ৰ ৰমজান মাহৰ চাওক টাইমিং চাওক আজান দি আছে তো শুভেচ্ছা ৰমজানৰ পবিত্ৰ ৰমজান মাহৰ শুভেচ্ছা তো একদম শেষত সকলোৰে ভাল লাগিলে গোটেই মোৰো তো টাটা বাই বাই পুম পুম জুই